নমস্কাৰ সকলোকে পুনৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আশা কৰোঁ সকলোৱে ভালে আছে আজি আপোনালোকৰ বাবে পঢ়া শুনা মনাই ৰখাৰ আঠটা গুৰুত্বপূৰ্ণ উপায় লৈ আনিছো সেই আঠটা গুৰুত্বপূৰ্ণ উপায় কি কি তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব লাগিব তেতিয়াহে আপোনালোকে অতি সহজতে বুজি পাব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকৰ চাই আছে প্লিজ পেজটো ফ'ল' কৰি দিব যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায় তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আশা কৰোঁ সকলোৱে উপকৃত হ'ব তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ পঢ়া শুনা মনত ৰখাৰ আঠটা গুৰুত্বপূৰ্ণ উপায় তলত উল্লেখ কৰা হ'ল এক নম্বৰ কোনো এটা প্ৰশ্নৰ উত্তৰ পঢ়ি তাক আখৰে আখৰে মুখস্থ কৰাৰ পৰিৱৰ্তে উত্তৰটোৰ হাৰমৰ্মখখিনি নিজৰ ভাষাত বুজিবলৈ চেষ্টা কৰিব লাগে যেতিয়া আপোনালোকে কোনো এটা প্ৰশ্নৰ উত্তৰ বা কোনো এটা বিষয় ডাইৰেক্ট মুখস্থ নকৰি আপোনালোকে তাৰ হাৰমৰ্মখিনি দুই তিনিবাৰ পঢ়িবলৈ বা বুজিবলৈ চেষ্টা কৰিব তেনে কৰিলে আপোনালোকৰ সেই হাৰমৰ্মখিনি বা সেই প্ৰশ্নটোৰ উত্তৰ নাইবা সেই বিষয়টো আপোনালোকৰ অতি সহজতে মনত ৰখি যাব দুই নম্বৰ লিখি লিখি পঢ়াৰ অভ্যাসে পঢ়া বস্তুখিনিক দীঘলীয়া সময়ৰ বাবে ধৰি ৰখাত সহায় কৰে যেতিয়া আপোনালোকে কোনো এটা প্ৰশ্নৰ উত্তৰ যেতিয়া আপোনালোকে লিখি লিখি পঢ়িব বা মুখস্থ কৰিব তেনে কৰিলে আপোনালোকৰ সেই উত্তৰটো অতি সোনকালে মনত ৰখাত সহায় কৰে তিনি নম্বৰ পঢ়াখিনিক বুজিবৰ বাবে মনৰ মাজত এক ছবিৰ মেণ্টেল ইমেজ লগত তুলনা কৰিব লাগে যেতিয়া আমি কোনো এটা বস্তু বুজিবলৈ হ'লে সেই বস্তুটো আমি ছবিৰ লগত তুলনা কৰিব লাগে তেনে কৰিলে আমি পঢ়াখিনি আমাৰ অতি সোনকালে মনত ৰখি যায় চাৰি নম্বৰ একোটা অধ্যায় সমাপ্ত হোৱাৰ পিছত সেইখিনি সদায় আলোচনা আৰু প্ৰশ্ন উত্তৰৰ মাজেৰে অনুশীলন কৰিলে লাভৱান হ'ব পাৰি যেতিয়া আপোনালোকে যিকোনো এটা অধ্যায় পঢ়ি সমাপ্ত কৰাৰ পিছত সেই অধ্যায়টো আপোনালোকে পুনৰ আলোচনা কৰিব লাগে যদি আপোনালোকে প্ৰশ্নসমূহৰ উত্তৰ পঢ়িছিলে সেই প্ৰশ্নসমূহৰ উত্তৰ আপোনালোকে পুনৰ নিজকে ৰিপিট কৰিব লাগে যদি আপোনালোকে শুদ্ধকৈ ৰিপিট কৰিব পাৰিছে তেনেহ'লে আপোনালোকে নিজকে বুজিব লাগে যে সেই অধ্যায়টো নাইবা সেই প্ৰশ্নসমূহৰ উত্তৰ মোৰ মনত ৰখিছে এনেদৰে কৰিলে আপোনালোকে প্ৰশ্নসমূহৰ উত্তৰ নাইবা সেই অধ্যায়টো আপোনালোকে অতি সহজতে মনত ৰাখিব পাৰিব পাঁচ নম্বৰ অংক বিজ্ঞানৰ সূত্ৰসমূহ সদায় দেখি থকাকৈ নিজৰ পঢ়া টেবুলৰ সন্মুখত পঠা লগাই ৰাখিব লাগে আমাৰ যি গণিতৰ বা বিজ্ঞানৰ সূত্ৰসমূহ আছে সেই সূত্ৰসমূহ আমি দেখি থকাকৈ বহী এখনত লিখি সেই বহীখনত আমি এঠা লগাই আমাৰ টেবুলৰ সন্মুখত ৰাখিব লাগে যাতে আমি সূত্ৰসমূহ পাহৰি গ'লে পুনৰ আমি নিজ চকুৰে চাই আমি পুনৰ মনত ৰাখিব পাৰোঁ এনেদৰে কৰিলে আমাৰ সূত্ৰসমূহ অতি সহজতে আমাৰ ব্ৰেইনত মন ৰখি যায় আপোনালোকেও এনেদৰে কৰিব যাতে আপোনালোকে অতি সহজতে সূত্ৰসমূহ মনত ৰাখিব পাৰে আশা কৰোঁ আপোনালোকে পাঁচ নম্বৰ উপায়টো অতি সহজতে বুজি পাইছে ছয় নম্বৰ পঢ়াৰ তথ্যসমূহক কোনো এটা বেলেগ বস্তুৰ লগত চন্দ্ৰবদ্ধ কৰিও সুফল পাব পাৰি যেতিয়া আমাৰ পঢ়া শুনাৰ তথ্যসমূহ কোনো এটা বস্তুৰ লগত যেতিয়া আমি তুলনা কৰিম সেই তুলনা কৰিলে আমাৰ অতি সহজতে সুফল পোৱা দেখা পোৱা যায় আপোনালোকেও নিজৰ পঢ়া শুনা বস্তুখিনি বেলেগ বস্তুৰ লগত আপোনালোকে তুলনা কৰি চাবচোন সুফল পায় নে নাপায় আপোনালোকে কমেণ্ট কৰিবচোন আশা কৰোঁ আপোনালোকে নিশ্চয় এইখিনি বুজি পাইছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' সকলোতকৈ প্ৰথমতে পায় সাত নম্বৰ গুৰুত্বপূৰ্ণ তথ্যসমূহৰ প্ৰতিটো শব্দৰ প্ৰথমটো বৰ্ণটোলৈ এটা নতুন শব্দৰ আৱিষ্কাৰ কৰা বা চমুকৈ এক্ৰনিমৰ সহায়তটো ছাত্ৰ ছাত্ৰীসকলে পঢ়া স্কণত ৰাখিব পাৰে যেনে প্ৰটন ইলেক্ট্ৰন নিউট্ৰন পৰমাণুৰ অংশবোৰৰ নাম সহজতে পেন বুলি মনত ৰাখিব পাৰে আমাৰ কিতাপৰ যি গুৰুত্বপূৰ্ণ তথ্য আছে সেই তথ্যসমূহৰ প্ৰতিটো শব্দৰ প্ৰথমটো আখৰলৈ আমি এটা নতুন শব্দৰ সৃষ্টি কৰিব পাৰোঁ যাক আমি এক্ৰনিম বুলি কওঁ সেই এক্ৰনিমসমূহ আমি বিজ্ঞানৰ হওক নাইবা গণিত হওক নাইবা যিয়ে নহওক কিয় আমি তাৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰলৈ আমি এটা নতুন শব্দ সৃষ্টি কৰি আমি মনত ৰাখি থ'ব পাৰোঁ যাতে আমাৰ পঢ়া শুনাত অতি সহজতে মনত ৰখে নাইবা আমাক এক্সামত সহায় কৰে এনেদৰে কৰিলে আমাৰ পঢ়া শুনা অতি সহজতে মনত ৰাখে আপোনালোকেও এনেদৰে কৰি চাবচোন আঠ নম্বৰ তথা অন্তিমটো উপায় হৈছে পঢ়াখিনি সৰু সৰু ভাগত বিভক্ত কৰিও ইংৰাজীত চাংকিং সহজ কৰি তুলিব পাৰে আমাৰ যিখিনি পঢ়া আছে আমি সেই পঢ়াখিনি আমি সৰু সৰু ভাগত বিভক্ত কৰিও আমি পঢ়াখিনি মনত ৰাখিব পাৰোঁ তাৰে কৰিলে আমাৰ পঢ়াখিনি অতি সহজতে মনত ৰখে আৰু আমি উপকৃত আশা কৰোঁ আপোনালোকে নিশ্চয় পঢ়া শুনা মনত ৰখাৰ আঠটা গুৰুত্বপূৰ্ণ উপায় বিষয়ে জানিলে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকৰ চাই আছে প্লিজ পেজটো ফ'ল' কৰি দিব যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায় আজিলৈ বাই বাই